হয়, ৰাজ্যিক শিশু নিৰাপত্তা অধীনস্থ মোৰ পিছফালে এইটো হৈছে তেজপুৰ লালমাটিত অৱস্থিত স্নেহবন্ধন শিশুগৃহ। আৰু এই শিশুগৃহৰ পৰাই কালি বিয়লিৰ পৰা তিনিটি শিশু ৰহস্যজনকভাৱে অন্তৰ্ধান হৈছে আৰু মোৰ কেমেৰা সহযোগে দেখুৱাইছে। সন্মুখৰ আজি লালমালি প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰ, এই খেলপথাৰতে কালি 21টি শিশুৱে খেলি আছিল আৰু তাৰপিছত শিশু আটাইকেইটি শিশু স্নেহবন্ধনৰ এই যি কাৰ্যালয় স্নেহবন্ধন কাৰ্যালয় আহে যদিও বিয়লি তেওঁলোকে প্ৰাৰ্থনাৰ সময়ত শিশু কম দেখে আৰু তেওঁলোকে গণনা কৰাত গম পায় যে তিনিটি শিশু নাই। আৰু তাৰপিছতে স্থানীয় যি লালমাটি আৰক্ষী চকী, সেই আৰক্ষী চকীত তেওঁলোকে যোগাযোগ কৰে। আৰু আমি উল্লেখ কৰিম, ষ্টেট চাইল্ড প্ৰটেকশ্যন ছচাইটিৰ অধীনস্থ এইটো হৈছে স্নেহবন্ধন শিশুগৃহ আৰু এই শিশুগৃহতেই 21টিকৈ শিশু আছিল আৰু তাৰে তিনিটি শিশু অন্তৰ্ধান হৈছে ৰহস্যজনকভাৱে আৰু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। আৰু কি আমি যি স্নেহবন্ধনৰ কাৰ্যালয় সেই কাৰ্যালয়ৰ ভিতৰচৰলৈ আমি প্ৰৱেশ কৰিব বিচাৰিছোঁ আৰু কাৰ্যালয়টিৰ যি অধীক্ষক আক্ৰিমা বেগম আছে সেই অধীক্ষকগৰাকীৰ পৰা আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। কিন্তু আমি দেখুৱাইছোঁ এইটো স্নেহবন্ধনত থকা তিনিটি শিশু, ইয়াৰে দুটি শিশু অনাথ শিশু ডিমাপুৰৰ বুলি আমি জানিব পাৰিছোঁ আৰু আটাইকেইটি শিশু 18ৰ অনুৰ্ধৰ। গতিকে মাইনৰ এই শিশু কেইটি যিহেতু শিশুকেইটি আছিল আৰু খেলি থকা অৱস্থাৰ পৰাই শিশুকেইটি অন্তৰ্ধান হৈছে আৰু বিভাগীয়ভাৱে তেওঁলোকে আৰক্ষীৰ লগত যোগাযোগ কৰিছে আৰু কালি শিশুকেইটি অন্তৰ্ধান হোৱাৰ পিছতেই অধীক্ষকগৰাকীয়ে স্থানীয় জিলালমাটি চকী তাত তেওঁ এজাহাৰ দাখিল কৰিছে। ঘটনা সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম। হয়, আমাৰ কালি 21টা শিশু আছিলে। 21টা শিশুৱে আমাৰ সদায় সেই স্কুলখনৰ ফিল্ডত খেলিব যায় আৰু স্কুলখনৰ ফিল্ডতে খেলি আছিলে। তাৰপিছত তেওঁলোকে তাৰ পৰাই মানে তিনিজনী পলাই দিলে। তাৰপিছতে আমি অহাৰ পিছত গম পালোঁ, গোটেইকেইটা যেতিয়া উভতি আহিলে অহাৰ পিছত আমাৰ প্ৰাৰ্থনা হয়। প্ৰাৰ্থনাৰ সময়তে গম পালোঁ যে সিহঁতে লগালগে আমাৰ প্ৰাৰ্থনা হৈছে, গম পালোঁ যে মানে তিনিজনী ছোৱালী নাই। আৰু লগালগ মই আমাৰ যিবিলাক বিভাগীয় হেৰি কৰ্তৃপক্ষক জনালোঁ, চিডব্লিউচিকো জনালোঁ আৰু আমাৰ পুলিচ প্ৰশাসনকো জনালোঁ। নাই, এতিয়ালৈকে মোক পুলিচে জনোৱা নাই যে কিবা তেওঁলোকে অনুসন্ধান পাইছে। কি সন্দেহ কৰে? সিহঁতে ঘৰলৈ যাব বিচাৰিছিলে মেইনলি। সিহঁতৰ এটাই উদ্দেশ্য, এজনী ছোৱালী ভনীয়েক আছিল আৰু এজনী ককায়েক আছিলে, দুজনী অৰফেন হয়। তাৰপিছত এজনে খুব ভনীয়েকক লগ পাবলৈ মন, কিন্তু আমি সেইটো চেষ্টা নকৰাও নহয়, যিহেতু এইটো বস্তু আমাৰ চি ডব্লিউ চিয়ে চেষ্টা কৰে। আমাৰ চি ডব্লিউ চিয়ে তেওঁ যিটো পেহীয়েকৰ ঘৰ আছিলে, পেহীয়েকৰ ঘৰত ভনীয়েক আছিল বুলি কৈছিল, তালৈ বাৰে বাৰে মানুহ পঠাইছিল। কিন্তু প্ৰথম স্থানত য'ত পেহীয়েক আছিল, দ্বিতীয়বাৰ বিচাৰি যাওঁতে তাত পেহীয়েকক পোৱা নাছিলোঁ। সেইকাৰণে তাইক আমি পেহীয়েকৰ লগত যোগাযোগ কৰিব নোৱাৰিলোঁ। আৰু যিটো ফোন নাম্বাৰ আমাৰ ওচৰত আছে, হয়তো এতিয়াও চালে আমি গম পাম যে ফোনটো বন্ধ হৈ আছে। আজি 3 মাহ ধৰি আমি ফোনটো যোগাযোগ মানে কৰিবলৈ পেহীয়েকৰ জীয়েকৰ লগত বিচাৰি আছোঁ। এই ঘটনাৰ পিছত আপোনালোকে যোগাযোগ কৰিব পৰা নাই? পৰিয়ালে তাই যেতিয়া যাব বিচাৰিছে, তেতিয়া তাই পৰিয়াল বুলিবলৈ নাই, তাই নিজৰ লিগেল গাৰ্জেন বুলিবলৈ নাই। পেহীয়েক এজনী আছে, পেহীয়েকৰ জীয়েক আছে, যিহেতু পেহীয়েকৰ যিজনীয়ে প্ৰথমতে কামত দি দিছিলে, সেইকাৰণে মানে তাক দিবলৈও এটা সন্দেহ থাকে। আৰু ভনীয়েকক লগ পাবলৈ পোৱাৰ কাৰণে আমি চেষ্টাও কৰিছিলোঁ। নহয়, এজনী ডিমাপুৰৰো আছিলে, হয়, বাৰ্মা কেম্পৰ আছিলে। গতিকে সেই সেই সেইকাৰণে সেইটো মই ঘৰলৈ যাবলৈ ইচ্ছা থকাৰ কাৰণে যোৱা বুলি ভাবোঁ।